দর্শক, মই আপোনালোকৰ পদ্মনাভ বৰলে আৰু আপোনালোকে চাই আছে অসম কণ্ঠ। আৰু আজি আমি আৰম্ভ কৰিব লৈছো অসম কণ্ঠৰ গুৱাহাটী অডিশ্যন। ফুল ফুল ৰুদৰে ফুল হৃদয় সেউজি ধৰা, ফুল ফুল সূৰ্যমুখী ফুল প্ৰিয়তমা, গধূলি আহি তৰা জিলিকি এধানি নিয়ৰ গধূলি গোপালে উজ্বলি উঠি উজ্বলি উঠি, আল ফুলিয়া কপ ফুল ও দেহি কত পালা শীত বিয়া কল, নাহৰ ফুলা বতৰতে মোৰ পাখিলাহি মনৰ মাজত কোনে আহি আজি গগনা বজাই, জোন ধনে জোনালিতে তৰাৱতীক চাই হাতী পতি চিকি মিকি নাচি নাচি যায়, আজলি হিয়াৰ মাজে বিজুলি বান মাৰে, আজলি হিয়াৰ মাজে বিজুলি বান মাৰে, বাৰিষাৰে বৰষুণ সিহৰণ আছে গোথা, এনে ৰুৱাদৰ বিজুলি পোহৰ খেলা, যদি হুৰ হয় মোৰে গান, যদি হুৰ হয় তোমাৰ মনত ৰব, গাজলি চকুৰ থাৰে তাইৰ গাজলি চকুৰ থাৰে বিজুলি বান মাৰে, আজলি হিয়াৰ মাজে বিজুলি বান মাৰে, হ'ব হ'ব থেংক ইউ। জোনা গলা জাৰৰ নিশা মোৰ থৈ হেতা হেতেলি দিখনৰ পাৰৰে কোহোৱাই বিনাই নাই আজি সেইদিন নাই, পৃথিৱীৰ সুৰৰ মেলা যদি মই প্ৰশ্ন কৰোঁ, যদি মই প্ৰশ্ন কৰোঁ, ভাল লাগে মোৰ কিয়নো চাই পচুৱা বতাহৰ ধেমালি, হজৰে কি চিন্ত তেজি মোৰ পদৰ বিন্দ, অনুৰাগ মোৰ গীত আভৰণ গলিছে মোৰ হৃদয় ৰঙীন ফগুন, শালিকীয় অবুজন চৰাইজনী তৰা তাত তত পৰি কেলে ছিঙিলি সূতা, ধৌতলি নাচিলে বুকু দেখি কাৰ হৰিণী চকু,
অহাৰ দৰে উভতি আতৰি মইতো বাৰু খুব সাজি কাচি ষ্টাইল কৰি আহিছোঁ, কিন্তু আপোনালোকে জানেনে কণ্টেষ্টেণ্টসকলৰ বাৰু মনৰ কি গতি হৈ আছে? কাৰণ গুৱাহাটী অডিশ্যনত ইজনতকৈ আনজন বেছিয়ে ভাল গোৱা ছিংগাৰ আহি আছে, চববোৰ বেষ্ট ছিংগাৰ, কিন্তু এওঁলোকৰ মনবোৰ বাৰু জানি লওক কোনে কোনে কেনেকুৱা। চবেই ভালকৈ আছানে বাৰু? কেনেকুৱা লাগিছে? গৰম লাগিছে, ঠাণ্ডা লাগিছে, কিবা লাগিছে, কেনেকুৱা লাগিছে? বহুত গৰম লাগিছে। আমাৰ বিলাসী কণ্টেষ্টেণ্টবোৰ এ চিত থাকিব বিচাৰিছে, পিছে ভিতৰত এ চি আছে, টেনশ্যন ল'ব নালাগে। কিন্তু গান কোনে কোনে গাই আহিলা বা কোনে কোনে গাব? তুমি গাই আহিলা নে কেনেকুৱা লাগিল? মানে প্ৰথমে বহুত ভয় লাগি আছিল, তাৰপিছত ভিতৰত গৈ মানে বহুত ভাল লাগিছে। ভয়টো কোনে আঁতৰাই দিছে? আপুনি ছাৰে আঁতৰাইছে আমাৰ ভয়। গতিকে যোনে যোনে ভয় খাই আছে হাতবোৰ দাঙি দিব লাগে। কোনে কোনে ভয় খাইছে? একো নাই, মোৰ ওচৰত আহি গ'লে হ'ল, মই ভয় আঁতৰাই দিম। এই পিছফালে হালধীয়া এইটো কি হ'ল? আহাচোন আহা, আগুৱাই আহা, আহা, তুমি ব্লেক ব্লেক কুৰ্তি, আহা আগুৱাই আহা, তোমাকে হোৱাইট, আগুৱাই আহাচোন অলপ, আহা আগুৱাই আহা। ক'ৰ পৰা আহিছা তুমি? ক'ৰ পৰা আহিছা? ধুবুৰীৰ পৰা আহিছা। কিয় ধুবুৰীত অডিশ্যন আছিল, তুমি ইয়াত কিয় দিব আহিছা? তাৰমানে ধুবুৰী অডিশ্যনত নগ'ল কিন্তু গুৱাহাটীলৈকে আহিছে। গতিকে এয়াই আমাৰ অসম কণ্ঠৰ প্ৰতিযোগীৰ ইমান উৎসাহ উদ্দীপনা, ইমান যে এটা মনত এটা হেঁপাহ লৈ আহিছে। তুমি ক'ৰ পৰা আহিছা? আজাৰা বঙৰাৰ পৰা আহিছে। কেনেকুৱা প্ৰিপেৰেশ্যন? কেনেকুৱা? ঠিকেই আছে, এক্সাইটেড হৈ আছোঁ। আৰু গুৱাহাটী অডিশ্যন কিন্তু বহুত টাফ, তুমি কেনেকৈ ভাবিছা কিমান দূৰ যাবা বা কেনেকুৱা কি ভাবি আহিছা? কিমান দূৰ যাম সেইটোতো ক'ব নোৱাৰোঁ, কিন্তু চেষ্টাটো অব্যাহত থাকিব। মোৰ কবিতাৰ ছন্দ লাগি স্পন্দন তোৰ জাগেনে, স্পন্দন তোৰ জাগেনে। কেনকে যাওঁ ঘূৰি ঘৰৰ মায়াৰি, বুকুতে গনি জালি হে গান মোৰ ৰজনী গন্ধা, গান মোৰ ৰজনী গন্ধা। ৰাতিৰ পৃথিৱী স্বপ্ন ভৰা, কলিৰ কৃষ্ণ বলি নুজুকাবা, কৃষ্ণ কৃষ্ণ বলি নুজুকাবা মোক, মই তো তোমাক কাজে মতা নাই রাধা বলি। অনুভব মোৰ প্রীতি স্মৃতি, অনুরাগ মোৰ গীত, এনে লাগে তোমাক চালে সময় থমকি ৰয়। ৰুদৰ তাপ মৰহি শুকালি, তোমাৰ কথাকে ধন্য। ফুলৰে মেলাতে পক্ষী গীত গায়, মৌমাখি গুণগুণ সুৰ তুলিবি নাই, তাকে দেখি বল বলি না ধিন্ধি না তবলা বজাই। সিথি দিম বলি সিথিও নি দিলা, তুমি পরদেশি হলা, ও তুমি পরদেশি হলা। এই বিহুরে উরুকা নিশা, নতুন তোমার চরণ ধনি, মই যে আজি পালো চিনি। মই কললদা আৰু অংশুমান তেতিয়াৰ পৰা বাহিৰতো বহুত ছিংগাৰৰ গীত শুনিয়ে আছোঁ, কিন্তু এবাৰ ৰৈ থাকিব নোৱাৰিলোঁ, কিমান এংকাৰিং কৰিম, হয়নে? মোৰ যদি আপোনালোকে যদি পাৰ্মিশ্যন দিয়ে তাইৰ লগত অকণমান কিবা এটা যোগালবন্দী কৰিব পাৰিম নেকি? আৰু ভাল লাগিব, আমি আৰু মজা আহি যাব। নিজা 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 ধনী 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 পদ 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 গম পদ নি ৰে সা, নিজা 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 ধনী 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 ধনী
পদ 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 গম পদ নিরসা পানি নিসা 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 গম পদ নিদ পদ নিদ পদ নিসা গম পদ নিদ পদ নিদ পদ নিসা গম পদ নিদ পদ পম গম গরে সনি ধনি স গম গ স গম পদ পদ নিসা গম পদ নিদ পদ পম গম গরে সনি ধনি স গম গ স গম পদ পদ নিসা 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 ধনি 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 গম পদ নিদ পম গম পদ নিদ পদ গম পম গম গরে সনি সনি ধনি স ধ ধনি নি স স গ গ ম গ স স গ গ ম ম ধ ধনি ধ ধনি স গ সনি ধনি সনি ধনি ধ পম গ ম ধ নি স ধ নি ধ গ ম গ রে স রে স স গ ম ধ নি স নি ধ পম গ ম গ রে স নি স গ ম ধ নি স নি ধ পম গ ম গ রে স নি ধ ধ নি নি স স গ গ নি নি স স গ গ ম ম স স গ গ ম ম ধ ধ গ গ ম ম ধ ধ নি ম ম গ গ নি নি স স ধ ধ নি নি স স গ ও বিচারক ভয় লাগিছে মোর মই পারা নাই আমাৰ কন্টেস্টেন্টে মোৰ ধোঁৱা ওলাই দিছে দেই আমি মজা লৈ আছো ধুনীয়াকৈ জোন ধনে জোনালিতে তৰাৱতীক চাই হাতি পতি চিকি মিকি নাচি নাচি যায় অহাৰ দৰে উভতি আতৰি কোনা বাতে বাতে ফুল হিসি থই জেতিয়া দূর দূরানি ঘর মুয়া পকি উঠে দূরানি মরমি তোমালে মু কিয় যে মনত পড়ে তোমালে মনত পড়িব খুব ধুনীয়া গীত জোনা কোলা জাৰৰ নিশা মোৰ থৈ হেতা হেতেলি চঞ্চল পখীতি উমলি জামলি দেউদি দেউদি ঘূৰি আখিৰ জোন আতরি যায়াজি মো হার পায়ুথি খিরকি মেলি সালো বাহির খান অহার দরে উভতি আতরি গোলা বিজুলি পোহৰ খেলা নাচাবাদে নজোকাবা এতিয়া যে তুমি দূৰ ধোঁৱাতে গলিছে মোৰ হৃদয় ৰঙীন ফাগুন জীৱনে কি বিচাৰে মই নাজানো মায়া মরিছি কাহেদি মাথু হাওয়া ধরি খালু বুকু রুমেরে লিখি থুয়া ভাল পুয়া ভাল পুয়া পরেনে তোমারু মনতে বারু তুকুলুরে মালা কথা গালত কি রং দিব খুঁজিছা আহিনৰ নিয়ৰত ভিজা ভিজা আঙুলিৰে আঙুলি আঙুলি থৈ সুৰৰে দেউলৰে ৰূপৰে শিকলি ভাঙি দুয়ার শুনু আলি পূজারি ও কার কার হই গছে হাতবুর নাঙিব লাগে মই তোমাক কত কেনেকা লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে এতিয়া কি কৰিবা এতিয়া কি কৰি আছে এতিয়া মানে বৰ্তমান ৰিজাল্ট কোনে ৰৈ আছে ৰিজাল্টৰ কাৰণে লৈ আছো মই
তো আমার অসম কণ্ঠর যি গুহাটির আজি প্রতিযোগী সকলে বিভিন্ন কথা মনত ভাবি আছে আর সবতকে ডর কথা সকলকে ডর কথা মানে এইটাই দেখিছো সবরে গরম লাগিছে। কিন্তু এই গরমটা ভিতর গিয়ে কেনকে ফাটিব বা শেষ হব সেটা আপনি ভিতর গলে গম পাব। আমি অল্প পিছত যাম বিচারকে বা কি করে আছে তাতে আমি গম পাম। কিন্তু তার আগত আমি অসম কণ্ঠর অকমান গানটা গাই লাম নাকি? গাও 1 2 3 আমি অসম কণ্ঠ হমে অসম কণ্ঠ ময়ে অসম কণ্ঠ হমে অসম কণ্ঠ অসম কণ্ঠ কুড়ে জিনিস পৃথিবী আমি আতরি আতরি থাকিলেও তুমি নিদিবা দলিয়াই মনৰ পৰা দূৰ দূৰণিত থাকিলেও তুমি পৃথক নকৰিবা জীৱনৰ পৰা কাৰ পৰখ কাৰু খাৰু কাৰ সুবাস কাৰ্তিতা মিঠা এখাৰিমাত জীয়াই থাকিবলৈ লাগে আমাক ৰেঘা দিব লাগে যদি ঘোষকৰ কামে কৰি আছো, আদধৰা কামে কৰি আছো, কিন্তু যেহেতু শেষৰ প্ৰতিযোগী আজি গুৱাহাটী দীপাংকৰ মেধিক মাতিবলৈ ওলাইছিলো একচুৱেলি, তুমি আহি গলা। নহয় নহয়, তাৰ মানে কি হৈছে যে আজি গুৱাহাটী অডিশ্যনৰ একদম শেষৰ প্ৰতিযোগী তেওঁ দীপাংকৰ। মই এইকাৰণে আহিছোঁ কাৰণ মাইকটো তেওঁ লৈ আনিব নোৱাৰে, হাতত গীটাৰটো লৈ আনিছে। দীপাংকৰ প্লিজ কাম অন ষ্টেজ। হাতত একচুৱেলি গীটাৰ লৈ আহিছে আৰু
কললদা এন্ড অংশুমান দেখার লগে লাগিছে না কিবা ডিফারেন্ট মাল্টি টেলেন্টেড শিলঙৰে গধূলি নামি আহে কুঁৱলি শিলঙৰে গধূলি নামি আহে কুঁৱলি দুয়ো হাততে ধৰি কৰিছিলো ধেমালি জুৰি তীৰে পাৰত বহি নিজানতে শিলঙৰে গধূলি নামি আহে কুঁৱলি শিলঙৰে গধূলি নামি আহে কুঁৱলি দুয়ো হাততে ধৰি কৰিছিলো ধেমালি জুৰি তীৰে পাৰত বহি নিজানতে শিলঙৰে গধূলি উজনি অসমৰ পৰা নামনি অসম উত্তৰ অসমৰ পৰা দক্ষিণ অসম সকলোতে আমাৰ অসম কণ্ঠৰ প্ৰতিযোগীসকলে নিজৰ কণ্ঠৰ যাদুৰে তুলপাৰ লগাই দিছে কিন্তু চাওঁতে চাওঁতে আজি আমি আমাৰ মহানগৰী গুৱাহাটীৰ যি অডিশ্যন অন্তিম পৰ্যায়লৈ উপনীত হৈছোঁ আৰু আজি ইয়াতে আমি সমাপ্ত কৰিব ওলাইছোঁ আমাৰ গোটেই অডিশ্যন ৰাউণ্ডৰ প্ৰথম এপিছোড কিন্তু আপোনালোকে কলৈকো নাযাব আপোনালোকে চাই থাকক অসম কণ্ঠ কাৰণ কাইলৈ আমি আহি আছোঁ মেগা অডিশ্যন গুৱাহাটীৰ যদি চিত্ৰবনত অনুষ্ঠিত হৈ আছে মেগা অডিশ্যন আৰু মেগা অডিশ্যনত ইমানবোৰ বেষ্ট ছিংগাৰ্ছৰ পৰা কোনগৰাকী হ'ব টপ 42 সেয়া জানিবলৈ আপোনালোকে চাই থাকিব লাগিব অসম কণ্ঠ সুৰেৰে জিনিম পৃথিৱী আমি শিলঙৰে গধূলি নামি আহে কুঁৱলি শিলঙৰে গধূলি নামি আহে কুঁৱলি দুয়ো হাততে ধৰি কৰিছিলো ধেমালি জুৰি তীৰে পাৰত বহি নিজানতে দুয়ো হাততে ধৰি কৰিছিলো ধেমালি জুৰি তীৰে পাৰত বহি নিজানতে শিলঙৰে গধূলি আজলি লাজুকি লতা ফুলরে পাহি ফুলিছিলা কলি যাতে খুবহে ভরি আজলি লাজুকি লতা ফুলরে পাহি ফুলিছিলা কলি যাতে খুবহে ভরি মূর্খ পুন গসকি নীলাহিয়া আজুরি মূর্খ পুন গসকি নীলাহিয়া আজুরি তোমার কথা শুনি পুরিছো মই ভাগৰি প্ৰিয় গোৰা মোৰহি পৰকতে তোমার কথা শুনি পুরিছো মই ভাগৰি প্ৰিয় গোৰা মোৰহি পৰকতে শিলঙৰে গধূলি এনবি নিউজ সহজ সরল ভাষাত নবভারতৰ কথা